নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 40 হয় আজিৰ এই ডে 40ত আমি শিকিবলৈ যত্ন কৰিম ইংৰাজীৰ ইনফেটিক সেন্টেন্সৰ বিষয়ে ইনফেটিক সেন্টেন্স কি হয় ইনফেটিক সেন্টেন্স মানে হল জোৰ দিয়া বাক্য আপোনাৰ ধৰক আপোনাৰ মায়ে কৈছে তুমি নপঢ়া কিয় আপুনি কৈছে যে মই পঢ়ো বুলি ক'ব নেকি আপুনি আপোনাৰ মায়ে সুধিছে যে তুমি নপঢ়া কিয় আপুনি উত্তৰটো দিছে যে মই পঢ়ুৱে চোন বুলি কওঁতে আপুনি বাক্যটো জোৰ দি ক'লে এনে ধৰণৰ বাক্যবোৰক কোৱা হয় ইনফেটিক সেন্টেন্স এই ইনফেটিক সেন্টেন্সবোৰ আমাৰ ডেইলি লাইফত সচৰাচৰ ইউজ হৈ থাকে আৰু এই বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ম এই সকলোখিনিৰ বিষয়ে ডিসকাস কৰিম আজিৰ এই ভিডিঅ'টোত প্ৰেজেন্ট পাষ্ট সকলোখিনি বিষয় ডিসকাস কৰিম স্টেট অফ পজিশনৰ কাৰণে আপুনি কেনে ধৰণে ক'ব সকলোখিনি বিষয়ে জানিব পাৰিব মাত্ৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু কনসেপ্টটো বুজিলৈ আপুনিও আপোনাৰ ডেইলি লাইফত ইউজ কৰিবলৈ যত্ন কৰক সো আহক এতিয়া টপিকটো ডিসকাস কৰো আৰু আপোনালোকৰ মাজৰ কোনো ছাত্ৰ ছাত্ৰীয়ে যদি অনলাইন মাধ্যমৰ জৰিয়তে অতি সহজ পদ্ধতিৰে কোনো নোট মুখস্থ নকৰাকৈ ইংলিশ গ্ৰামাৰৰ বিভিন্ন পইণ্টৰ বিষয়ে জানিব বিচাৰে তেতিয়ালে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু ক্লাছৰ বিষয়ে হোৱাটছআপ কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব আমি ইনফেটিক সেন্টেন্সৰ বিষয়ে সবিশেষ জানিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব ইনফেটিক সেন্টেন্স আমি কেনেদৰে ফৰ্ম কৰিম ইনফেটিক মানে আপোনালোকে হয়তো নিশ্চয় বুজি পালে ইনফেটিক মানে মই অলৰেডি কৈ আহিলো যে বাক্যত যেতিয়া আমি জোৰ দি ক'বলৈ যাওঁ তাক কোৱা হয় ইনফেটিক এই ইনফেটিক সেন্টেন্স ফৰ্ম কৰিবলৈ যাওঁতে আমি সদায় ব্যৱহাৰ কৰিব লাগে বাক্যটো ডু বা ডাজ প্ৰেজেন্ট টেন্সত ডু বা ডাজ এইটো আমি ব্যৱহাৰ কৰিম প্ৰেজেন্ট টেন্সত আৰু ডু ডাজৰ পাষ্ট ফৰ্ম হল ডিড এই ডিড আমি ব্যৱহাৰ কৰিম পাষ্ট টেন্সত সো আপোনালোকে নেভাবিব যে ইনফেটিক সেন্টেন্স সৰি আমি নিগেটিভ সেন্টেন্সত ডু ডিড ডাজ ব্যৱহাৰ কৰিছিলো নিগেটিভ কৰিবৰ কাৰণে ইয়াত আমি কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে কনসেপ্টটো একেবাৰে সহজ হৈ যাব আপোনালোকে মাত্ৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাওক আমি ইনফেটিক সেন্টেন্সত ডু ডিড ডাজ ব্যৱহাৰ কৰিম যেতিয়া আমি বাক্যটোৰ দ্বাৰা জোৰ দি ক'বলৈ যাম আৰু এইখিনিত মনত ৰাখিব আপোনালোকে ডু ডিড ডাজৰ পিছত কোনো নট লগোৱাৰ প্ৰয়োজন নাই আপোনালোকে মাত্ৰ সাবজেক্টৰ পাছত যেটো বাক্যটোত সাবজেক্ট থাকিব আমি সাবজেক্টৰ পাছত সদায় ডু ডিড ডাজটো ব্যৱহাৰ কৰিব লাগে সাবজেক্টৰ পাছতে আমি ডু ডাজ ডিড ব্যৱহাৰ কৰিম তাৰ পিছত আমি যেটো ভাৰ্ব ব্যৱহাৰ কৰিম এই ভাৰ্বটো সদায় ভাৰ্বৰ ফাৰ্স্ট ফৰ্মত ব্যৱহাৰ কৰিম ভাৰ্বৰ কোনো সেকেন্ড ফৰ্ম কোনো থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই ডু ডিড ডাজৰ পাছত যেটো ভাৰ্ব আহিব ভাৰ্বটো সদায় বেস ফৰ্মত ব্যৱহাৰ কৰিব আমি কেনেদৰে বিভিন্ন বাক্য কম কেইটামান এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো আমি প্ৰথমতে চাও যিবোৰ আমি ইম্পেৰেটিভ সেন্টেন্স কওঁ এই ইম্পেৰেটিভ সেন্টেন্সবোৰ আমি কেনেদৰে ইনফেটিক কৰিব পাৰো আমি ইম্পেৰেটিভ সেন্টেন্স বিভিন্ন ধৰণৰ বাক্য আমি ডেইলি লাইফত ইউজ কৰি থাকো ধৰক আপুনি কাৰোবাক ক'ব লগা হল মোলৈ ফোন কৰিবা বুলি কওঁতে আমি কেনে ধৰণে কওঁ বাক্যটো কল মি আমি কওঁ যে কল মি এটো এটা ইম্পেৰেটিভ সেন্টেন্স ঠিক তেনে ধৰণে মই যদি আপোনাক কওঁ আকৌ আমাৰ ঘৰলৈ আহিব তেনে ধৰণে ক'বলৈ যাওঁতে আমি কি কম কাম এগেইন আমি কওঁ যে কাম এগেইন মই আপোনালোকক দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰিছো আপোনালোকে এনে ধৰণৰ বিভিন্ন বাক্য ফৰ্ম কৰি চাব তাৰ পিছত সব নেক্সট এটা বাক্য যদি মই কওঁ যে গো দেয়াৰ তালৈ যাবা তালৈ যোৱা গো দেয়াৰ তালৈ যোৱা এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো গো দেয়াৰ কল মি কাম এগেইন এনে ধৰণে বিভিন্ন বাক্য ইম্পেৰেটিভ সেন্টেন্সৰ বাক্য ক'ব পাৰো এটা সব এই বাক্যবোৰ যদি মই কওঁ কল মি মোলৈ ফোন কৰিবা মই যদি ক'ব লগা হয় মোলৈ অৱশ্যে ফোন কৰিবা অৱশ্যে নিশ্চিতভাৱে মোলৈ ফোন কৰিবা এনে ধৰণে বাক্যটো জোৰ দি ক'ব লগা হয় মোলৈ অৱশ্যে ফোন কৰিবা তেতিয়া আমি এই বাক্যটোৰ আগত আমি ব্যৱহাৰ কৰিম ডু কল মি মানে মোলৈ অৱশ্যে ফোন কৰিবা ঠিক তেনে ধৰণে এই কাম এগেইন মানে হল আকৌ আহিবা যদি মই ক'ব লগা হয় নিশ্চয় আকৌ আহিবা অৱশ্যে আকৌ আহিব লাগিব এনে ধৰণে যদি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোৰ আগত ডু ব্যৱহাৰ কৰিম ডু কাম এগেইন ঠিক তেনে ধৰণে ডু গো দেয়াৰ তালৈ অৱশ্যে যাবা মানে ডু গো দেয়াৰ তালৈ অৱশ্যে যাবা ডু কাম টু মাই অফিস মোৰ অফিচলৈ অৱশ্যে আহিব এনে ধৰণে আমি বিভিন্ন বাক্য ইম্পেৰেটিভ সেন্টেন্সৰ বাক্যবোৰক ইনফেটিক কৰি ক'ব পাৰো এতিয়া হয়তো আপোনালোকে এই কনসেপ্টটো নিশ্চয় বুজিলে এতিয়া আমি চাওঁ প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিট টেন্সৰ বাক্যবোৰত আমি কেনে ধৰণে ইনফেটিক কৰিব পাৰো আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য ব্যৱহাৰ কৰি থাকিব লগা হয় যেনে আপোনাক ধৰক আপোনাৰ মায়ে কৈছে তুমি নপঢ়া কিয় আপুনি কৈছে যে মই পঢ়ুৱে চোন আপুনি কেনে ধৰণে ক'ব I read book মই কিতাপ পঢ়ো এনে ধৰণে আপুনি ক'ব I read book মই কিতাপ পঢ়ো আপুনি ধৰক ক'ব লগা হল মই পঢ়ুৱে চোন বুলি কওঁতে আপোনাৰ যেটো সাবজেক্ট আছে এই I টোৰ পিছত আপুনি প্ৰেজেন্টত হলে ডু ব্যৱহাৰ কৰক আপুনি ক'ব পাৰে যে I do read
I do read এনে ধৰণৰ ক'ব পাৰে I do read মই পঢ়োৱেছোন I do read book এনে ধৰণৰ আমি ক'ব পাৰো I do read book মই কিতাপ পঢ়োৱেছোন ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো যদি মই ক'ব লগা হয় তুমি ভাত নোখোৱাকে মই খাওঁৱেছোন I do eat মই খাওঁৱেছোন এনে ধৰণে আমি ক'ব পাৰো ঠিক তেনে ধৰণে আমি ক'ব পাৰো I do help my mother এনে ধৰণে আমি বাক্যবোৰ ক'ব পাৰো I do help my mother মই মোৰ মাক সহায় কৰোৱেছোন I do read মই পঢ়োৱেছোন I do eat মই খাওঁৱেছোন এনে ধৰণে আমি বাক্যবোৰ ক'ব লাগে ইয়াৰ পিছত যদি আপোনালোকক কোনবা অবজেক্ট দৰকাৰ হয় অবজেক্টটো আপোনালোকে বাক্যটোৰ শেষত ব্যৱহাৰ কৰিব পাৰে সো এতিয়া আপোনালোকে do কেনেদৰে ব্যৱহাৰ হয় নিশ্চয় জানিব পাৰিলে does আমি কেতিয়া ব্যৱহাৰ কৰিম যদি এই সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হৈ যায় তেতিয়া আমি does ব্যৱহাৰ কৰিব লাগিব ধৰক মই যদি কওঁ তাই নপঢ়েছোন আপুনি কৈছে তাই পঢ়েছোন মই যদি কওঁ তাই টিভি নেচাইছোন আপুনি ধৰক কৈছে তাই টিভি চাইছোন তাই সিনেমা চাইছোন এনে ধৰণে ক'ব লগা হ'ল তাই সিনেমা চাইছোন তেতিয়া আমি কি কম সিনেমা চাই she does আমি emphatic কৰিবৰ কাৰণে she লগত does ব্যৱহাৰ কৰিলো she does watch কি চাই সিনেমা চাই she does watch movie তাই সিনেমা চাইছোন she does watch movie তাই সিনেমা চাইছোন ঠিক তেনে ধৰণে আমি ক'ব পাৰো তেওঁ সদায় আবেলি ক্ৰিকেট খেলেছোন তেনে ধৰণৰ ক্ষেত্ৰত আমি কেনে ধৰণৰ কম তেওঁ সদায় খেলেছোন he does play কেতিয়া খেলে সদায় খেলে every day আমি ক'ব পাৰো he does play every day তেওঁ সদায় খেলেছোন এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো আমি do does লগাই প্ৰেজেন্ট টেন্সত ক'ব লাগে আৰু যদি আমি পাষ্টত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি did ব্যৱহাৰ কৰিম মই যদি কওঁ I do read মই পঢ়োৱেছোন মই যদি ক'ব লগা হয় মই পঢ়িছিলোৱেছোন তথাপিতো ফেইল কৰিলো মই পঢ়িছিলোৱেছোন তেতিয়া মই কি ক'ম এই do টো ঠাইত মই ব্যৱহাৰ কৰিম I did read মই পঢ়িছিলোৱেছোন I did read every day but I failed এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো ঠিক তেনে ধৰণে চাওক নেক্সট সেন্টেন্স হৈ গৈছে I eat এই বাক্যটো আমি এমফেসাইজ কৰি ক'লো যে I do eat মই খাওঁৱেছোন যদি মই কওঁ মই মেডিসিন খাইছিলোৱেছোন emphatic কৰিলো emphasize কৰিলো বাক্যটো জোৰ দি কৈছো যে মই মেডিসিন খাইছিলোৱেছোন I did eat medicine but take ক'ব পাৰো I did take medicine but it didn't work I did eat medicine বা I did take medicine but it didn't work মই মেডিসিন খাইছিলোৱেছোন কিন্তু এটা কাম কৰা নাছিল ঠিক তেনে ধৰণে এই বাক্যটো আমি ক'ব পাৰো I do help my mother এই বাক্যটো চাওক মই ক'ব পাৰো I did help my mother মই মোৰ মাক সহায় কৰিছিলোৱেছোন তাৰ পিছত কিবা এটা হ'ল আপুনি যি হ'ল তাৰ বিষয়ে উল্লেখ কৰক এনে ধৰণে আমি পাষ্টত ক'ব পাৰো বা পাষ্টত কোনো সাবজেক্টটো ফাৰ্স্ট পাৰসন সেকেন্ড পাৰসন থাৰ্ড পাৰসন হোৱাৰ কোনো কথা নাই পাষ্টত সকলোবোৰ সাবজেক্টৰ লগতে আমি did ব্যৱহাৰ কৰিম এই বাক্যটো যদি মই পাষ্টত ক'বলৈ যাওঁ she does watch movie তেতিয়া মই ক'ব লাগিব পাষ্টত ক'লে she did watch movie তাই সিনেমা চাইছিলেছোন তাই সিনেমাখন চাইছিলেছোন বুলি কওঁতে আমি ক'ব পাৰো she did watch the movie আমি ক'ব পাৰো she did watch the movie তাই সিনেমাখন চাইছিলেছোন আমি বাক্যটো জোৰ দি কৈছো তাই সিনেমাখন চাইছিল বুলি কোৱা নাই মই কৈছো যে তাই সিনেমাখন চাইছিলেছোন এনে ধৰণে হৈ যাব ঠিক আছে একেবাৰে লাষ্ট বাক্যটো চাওক কি কৈছে he does play every day তেতিয়া আমি ক'ব পাৰো he did play every day এনে ধৰণে আমি ক'ব পাৰো he did play every day তেওঁ সদায় খেলিছিলেছোন এতিয়া আপোনালোকে হয়তো নিশ্চয় প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিটৰ বাক্যবোৰ নিশ্চয় বুজিব পাৰিলে আৰু ফিউচাৰ ইনডিফিনিটত কি হয় যেটো আমি I will read এই বাক্যটো মই ক'ব পাৰো I will read মই পঢ়িম এনে ধৰণে আমি এই বাক্যটো সাইডতে লিখি লৈছো I will read এই ফিউচাৰ টেন্সৰ বাক্যবোৰত আমি যেতিয়া এমফেসাইজ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত একেই থাকে এই উইলটোত মাত্ৰ আমি অকমান জোৰ দি ক'লে বাক্যটো কাৰেক্ট হৈ যায় I will read I will watch that movie I will go there মই তালৈ যাম আমি বাক্যটো জোৰ দিবলৈ ফিউচাৰ টেন্সৰ বাক্যত যেতিয়া জোৰ দিবলৈ যাওঁ তেতিয়া যেটো will বা shall হেল্পিং ভাৰ্ব থাকে সেই shall বা willটোত আমি এমফেসাইজ কৰি ক'লে বাক্যটো কাৰেক্ট হয় এতিয়া চাও আমি do did does আমি state of possessionৰ কাৰণে কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আমি state of possessionৰ এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো মোৰ এটা চাকৰি আছে মোৰ এখন গাড়ী আছে মোৰ এটা কলম আছে এনে ধৰণৰ বাক্য কৈ থাকো ধৰক মোৰ এটা জব আছে মোৰ জব থকাৰ পিছত কোনোবা এজনে মোক অন্য এটা জব অফাৰ কৰিলে মই তেখেতক কৈছো যে মোৰ জব আছেইছোন মই বাক্যটো জোৰ দি কৈছো মোৰ অলৰেডি এটা জব আছে তেতিয়া মই কি কম I have a job বুলি কম না আমি প্ৰথমতে কওঁতে I have
I have a job. মোৰ এটা জব আছে এনে ধৰণে কম I have a job. মোৰ এটা জব আছে মোৰ এটা চাকৰি আছে এনে ধৰণে কম যদি মই এই বাক্যটো emphasize কৰিব লগা হয় মই কেনে ধৰণে কম মই এই বাক্যটো do did does ব্যৱহাৰ কৰিব লাগিব প্ৰেজেন্টত হলে do বা does ব্যৱহাৰ কৰিম আৰু পাষ্টত হলে did ব্যৱহাৰ কৰিম এটা সক অলৰেডি মই কৈ আহিলো যে যিটো সাবজেক্ট হয় সাবজেক্টৰ পাছত আমি do did does ব্যৱহাৰ কৰিব লাগে ইয়াত সাবজেক্ট কি আছে I আছে I ৰ পিছত আমি do ব্যৱহাৰ কৰিলে হৈ গল বাক্যটো I do have a job মোৰ এটা জব আছেইছোন ঠিক তেনে ধৰণে আমি নেক্সট এটা বাক্য ক'ব পাৰো যে মোৰ এটা কলম আছেইছোন ধৰক আপোনাৰ ওচৰত এটা কলম আছে অন্য কোনোবা এজন আহি আপোনাক এটা কলম দিলে আপুনি কৈছে যে মোৰ ওচৰত এটা কলম আছেইছোন তেতিয়া আপুনি ক'ব লাগিব I do have a pen মোৰ এটা পেন আছেইছোন এনে ধৰণে আমি ষ্টেট অফ পজিশনৰ বাক্যখিনি ক'ব পাৰো যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হৈ যায় তেনেকুৱা ক্ষেত্ৰত আমি do ঠাইত does ব্যৱহাৰ কৰিব লাগিব মই যদি কওঁ she does have so she does use কৰাৰ পিছত যে has use কৰিম এনে নহয় আমি এই have টোৱে ব্যৱহাৰ কৰিব লাগিব আমি ক'ব লাগিব she does have many friends তাই বহুত বন্ধু বান্ধৱী আছেইছোন এনে ধৰণে আমি ক'ব লাগিব she does have many friends ঠিক তেনে ধৰণে আমি ক'ব পাৰো he does have a house তাৰ এটা ঘৰ আছেইছোন এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব আমি ষ্টেট অফ পজিশনৰ বাক্যখিনিটো do বা does ব্যৱহাৰ কৰিব পাৰো প্ৰেজেন্ট টেন্সৰ কাৰণে যদি past টেন্সত হলে আমি কি কৰিব লাগে I have a job এই বাক্যটো মই যদি পাষ্টত ক'ব লগা হয় মোৰ এটা জব আছিলেইছোন পাষ্টত আছিলেইছোন বুলি ক'বলৈ যাওঁতে আমি এই do টোৰ ঠাইত মাত্ৰ did কৰি দিলে বাক্যটো হৈ যায় I did have a job মোৰ এটা জব আছিলেইছোন বা আছিলেইছোন ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে এই I do ঠাইত আপুনি I did কৰি দিয়ক I did have a pen মোৰ এটা কলম আছিলেইছোন তুমি আকৌ মোক কিয় দিলা I did have a pen মোৰ এটা পেন আছিলেইছোন ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে she does আছে she does ৰ ঠাইত আপুনি did কৰিব পাৰে she did have many friends তাইৰ বহুত বন্ধু বান্ধৱী আছিলেইছোন এনে ধৰণে ক'বলৈ যাওঁতে ঠিক তেনে ধৰণে এই বাক্যটোত আমি does ৰ ঠাইত did কৰিব পাৰো he did have a house তাৰ এটা ঘৰ আছিলেইছোন then why he bought a new house এই বাক্যটো চাওক he did have a house তাৰ এটা ঘৰ আছিলেইছোন then why he bought a new house তেওঁ অন্য এটা ঘৰ কিয় কিনিছিল এনে ধৰণে আমি বাক্যখিনি emphasize কৰিব লগা হয় আশা কৰো এইখিনিলৈকে আপোনালোকে emphatic sentenceৰ বিষয়ে সবিশেষ জানিব পাৰিলে আৰু এতিয়া আপোনালোকে স্ক্ৰিনত দুটা বাক্য দেখিবলৈ পাইছে মোৰ এটা মোবাইল আছেইছোন আৰু মই তোমালৈ ফোন কৰোৱেছোন এই বাক্য দুটা আপোনালোকে ইংৰাজীলৈ ট্ৰান্সলেট কৰি কমেন্ট বক্সত লিখিবলৈ নাপাহৰিব আৰু আপোনালোকে যি সকলে বাক্যবোৰ কাৰেক্টলি লিখিব মই আপোনালোকক হাৰ্ট দি দিবলৈ যত্ন কৰিম যদি ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও